মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ এচিড ক্ষাৰক আৰু লৱণ পাঠটিৰ লৱণৰ বিষয়ে পঢ়িম। ঠিক আছে, তো লৱণ হৈছে কি? তো লৱণ বা সল্ট দুটা অংশৰে গঠিত হয়, দুটা অংশ। তো সেই দুটা অংশৰ এটা অংশ হৈছে প্লাছ অংশ। প্লাছ মানে কি হৈছে? সেইটো কেটায়নিক অংশ। কেটায়নিক মানে যিখিনি প্লাছ থাকে পজিটিভ অংশ, সেইটো হৈছে কেটায়নিক অংশ, আৰু এটা হৈছে এনায়নিক অংশ। ঠিক আছে, তো আমি ধৰি লোৱা আমি ঘৰত খোৱা নিমখটোৰ কথা ধৰি লৈছোঁ লৱণ, যিটো হৈছে ছ'ডিয়াম ক্লৰাইড। তো ছ'ডিয়াম ক্লৰাইডটো গঠন হৈছে এটা কেটায়নিক অংশ যিটো ছ'ডিয়াম, আৰু এটা এনায়নিক অংশ হৈছে যিটো ক্লৰিন। তো লৱণ দুটা অংশৰে গঠিত, এটা কেটায়ন থাকে আৰু এটা কি থাকে? এনায়ন থাকে। সদায় যিকোনো লৱণ হ'লেও, যিকোনো লৱণ তাৰ সদায় এটা অংশ ধনাত্মক আৰু এটা অংশ ঋণাত্মক। ধনাত্মক অংশটোক আমি কেটায়ন বুলি কওঁ আৰু ঋণাত্মক অংশটোক এনায়ন বুলি কওঁ। ঠিক আছে, তো আমি যিটো ঘৰত খাওঁ খোৱা লৱণ, এই খোৱা লৱণ ছ'ডিয়াম ক্লৰাইড। ছ'ডিয়াম ক্লৰাইডক আমি প্ৰস্তুত কেনেকৈ কৰিব পাৰোঁ? ছ'ডিয়াম হাইড্ৰক্সাইড এটা ক্ষাৰকৰ লগত হাইড্ৰক্লৰিক এচিড বিক্ৰিয়া কৰালে আমি কি পাওঁ? ছ'ডিয়াম ক্লৰাইড আৰু H2O উৎপন্ন হয়। ঠিক আছে, তো পৰীক্ষাত কেতিয়াবা প্ৰশ্ন আহে যে আমি ছ'ডিয়াম ক্লৰাইড উৎপন্ন কিদৰে কৰিব পাৰোঁ বা প্ৰস্তুত কিদৰে কৰিব পাৰোঁ? তো ছ'ডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰক্লৰিক এচিডৰ মাজত বিক্ৰিয়া ঘটাই ছ'ডিয়াম ক্লৰাইড উৎপন্ন কৰিব পাৰোঁ। ঠিক আছে, তো ইয়াৰ পিছত আছে চোৱা খোৱা লৱণ। খোৱা লৱণ মানে কি? আমি যিবোৰ প্ৰায় ব্যৱহাৰ কৰি থাকোঁ, তো কমন চল্ট বুলি কৈছে। তো খোৱা লৱণ আমাৰ কি হয়? যিটো NaCl, খোৱা লৱণ যিটো NaCl, এই NaClটো আমি প্ৰস্তুত কেনেকৈ কৰোঁ চাওঁ আহে। তো NaCl আমি প্ৰস্তুত কৰিছিলোঁ কেনেকৈ? ছ'ডিয়াম হাইড্ৰক্সাইড আৰু HCl ব্যৱহাৰ কৰি আমি NaCl উৎপন্ন কৰিছোঁ বিক্ৰিয়া ঘটাই পিনে। তো এইটো খোৱা লৱণৰ কিছুমান ব্যৱহাৰ থাকে। তো চোৱা আমি এই NaCl প্ৰয়োগ কৰি আমি কি কি কৰিব পাৰিছোঁ। তো আমি এটা ইয়াত পৰীক্ষা এটা কৰিছোঁ। চোৱা কি কৰিছোঁ? আমি এটা ব্ৰাইন দ্ৰৱ লৈছোঁ। ব্ৰাইন মানে কি? ছ'ডিয়াম ক্লৰাইড আৰু পানী দ্ৰৱ এটা লৈছোঁ। মানে কি হৈছে? ছ'ডিয়াম ক্লৰাইড এইখিনি লৈছোঁ, লৱণ। এই লৱণটো কি কৰিছোঁ? পানীত মিহলাই দিছোঁ। তো পানীত মিহলাই যি পাওঁ তাক আমি কি বুলি কৈছোঁ? ব্ৰাইন বুলি কোৱা হয়। কি বুলি কোৱা হয়? ব্ৰাইন বুলি কোৱা হয়। ছ'ডিয়াম ক্লৰাইডটোক যদি আমি পানীত মিহলাই দিওঁ, তো সেই পানীত মিহলাই দিয়াৰ পিছত যিটো দ্ৰৱ পাম সেইটোক আমি ব্ৰাইন বুলি কওঁ। সেই ব্ৰাইন লৈছোঁ। সেই ব্ৰাইনটোক আমি কি কৰিছোঁ? বিদ্যুৎ বিশ্লেষণ কৰিছোঁ। বিদ্যুৎ বিশ্লেষণ কৰিছোঁ মানে কি? ইয়াৰ মাজেৰে আমি বিদ্যুৎ প্ৰবাহিত কৰিছোঁ। চোৱা এন'ড এটা আছে, কেথ'ড এটা আছে, আৰু এইটোক হৈছে বেটাৰী। তো ইয়াৰ মাজেদি আমি এনেকৈ বিদ্যুৎ পঠিয়াইছোঁ। তেনেকৈ বিদ্যুৎ পাৰ কৰিলে কি হ'ব? এই ছ'ডিয়াম ক্লৰাইড, ইয়াত যিটো ছ'ডিয়াম ক্লৰাইড আৰু পানী আছে, এইটো বিয়োজিত হ'ব, আৰু বিয়োজিত হৈ পিনে কি হ'ব? তো আমি সমীকৰণটো লিখি দিছোঁ, ছ'ডিয়াম ক্লৰাইড আৰু পানী। ঠিক আছে, তো ছ'ডিয়াম ক্লৰাইড আৰু এইটো ব্ৰাইন চলিউশ্যন লৈছোঁ। ইয়াৰ মাজতে যদি বিদ্যুৎ পাৰ হৈ গৈছে, বিদ্যুৎ প্ৰবাহিত হৈছে, মানে বিদ্যুৎ বিশ্লেষণ হৈছে। তো বিদ্যুৎ বিশ্লেষণ হৈ কি হ'ব? ছ'ডিয়াম হাইড্ৰক্সাইড, ক্লৰিন গেছ আৰু হাইড্ৰজেন গেছ উৎপন্ন হ'ব। ঠিক আছে, হাইড্ৰজেন গেছ উৎপন্ন হ'ব। তো এই হাইড্ৰজেন গেছটো কেথ'ডত জমা হ'ব, আৰু এই ক্লৰিন গেছটো ক'ত জমা হ'ব? এন'ডত জমা হ'ব। আৰু বাকী থাকি গ'ল কি? NaOH। তো ইয়াত কি থাকি যাব তেতিয়া? NaOH থাকি যাব। ঠিক আছে, তো কেতিয়াবা ব্যৱহাৰ আহে। এতিয়া চোৱা আমাৰ ইয়াত কি বস্তু? আমাৰ ইয়াত চোৱা এই ছ'ডিয়াম ক্লৰাইড আৰু পানীৰ বিদ্যুৎ বিশ্লেষণ কৰি আমি কি পাইছোঁ? ছ'ডিয়াম হাইড্ৰক্সাইড আৰু ক্লৰিন পাইছোঁ। এই ক্লৰিন আৰু ছ'ডিয়াম হাইড্ৰক্সাইড উৎপন্ন হোৱাৰ বাবে এই যিটো পদ্ধতি, এই পদ্ধতিটোক আমি কি বুলি কৈছোঁ? ক্ল'ৰ' এলকালি পদ্ধতি বুলি কোৱা হৈছে। ক্ল'ৰ' এলকালি পদ্ধতি মানে কি? আমি ইয়াত কি প্ৰস্তুত কৰিছোঁ? ছ'ডিয়াম হাইড্ৰক্সাইড। তো আমি যিটো খোৱা লৱণ আছে, খোৱা লৱণটো ব্যৱহাৰ কৰি আমি কি উৎপন্ন কৰিছোঁ? কি প্ৰস্তুত কৰিছোঁ? ছ'ডিয়াম হাইড্ৰক্সাইড। ওপৰত আমি কি কৰিছিলোঁ? ছ'ডিয়াম হাইড্ৰক্সাইড ব্যৱহাৰ কৰি ছ'ডিয়াম ক্লৰাইড খোৱা লৱণ উৎপন্ন কৰিছোঁ। ইয়াত কি কৰিছোঁ? খোৱা লৱণটোক ছ'ডিয়াম ক্লৰাইডটো ব্যৱহাৰ কৰি ছ'ডিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰিছোঁ। তো ছ'ডিয়াম হাইড্ৰক্সাইডটো আমি উৎপন্ন কেনেকৈ কৰিছোঁ? ছ'ডিয়াম ক্লৰাইডৰ যিটো জলীয় দ্ৰৱ বা যিটো ব্ৰাইন থাকে, সেই ব্ৰাইনটোক আমি বিদ্যুৎ বিশ্লেষণ কৰি পিনে ছ'ডিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰোঁ। লগতে ক্লৰিন গেছ আৰু হাইড্ৰজেন গেছো উৎপন্ন হয়। তো হাইড্ৰজেন গেছটো কেথ'ডত জমা হয়, আৰু ক্লৰিন গেছটো ক'ত জমা হয়? এন'ডত জমা হয়। ঠিক আছে, তো ইয়াক ক্ল'ৰ' এলকালি পদ্ধতি বুলি কিয় কোৱা হয়? আহিব পাৰে ক্লৰিন গেছ আৰু লগতে ছ'ডিয়াম হাইড্ৰক্সাইড উৎপন্ন হয় কাৰণে ইয়াক কি হয়? লগতে ক্ল'ৰ' এলকালি পদ্ধতি বুলি কোৱা হৈছে। ঠিক আছে, তো ইয়াৰ ব্যৱহাৰ খুব পৰীক্ষাত লিখিবলৈ আহে চাগে। তো ইয়াৰ ব্যৱহাৰ কিতাপত খুব সুন্দৰকৈ ধুনীয়াকৈ দিয়া আছে। তোমালোকে কিতাপখন এবাৰ চাই ল'লে পাৰিবা সেইটো লিখিবলৈ। ঠিক আছে, তো ইয়াৰ পিছত আহোঁ আমি। ইয়াৰ পিছত আছে আমাৰ ব্লিচিং পাউডাৰ। তো আমি ইয়াৰ আগৰ সমীকৰণটোত NaOH
ইয়াৰ আগৰ সমীকৰণটোত আমি ছডিয়াম ক্লৰাইডৰ যেটো ব্ৰাইন সলিউশন বিদ্যুৎ বিশ্লেষণ কৰি আমি কি পাইছিলোঁ ছডিয়াম হাইড্ৰক্সাইড ক্লোৰিন গেছ আৰু হাইড্ৰজেন গেছ পাইছিলোঁ তো এই ক্লোৰিন গেছটোৰ এটা ব্যৱহাৰ হৈছে কি আমি এই ক্লোৰিন গেছটোক ব্যৱহাৰ ক'ত কৰোঁ ব্লিচিং পাউডাৰ প্ৰস্তুত কৰাত আমি ক্লোৰিন গেছটো ব্যৱহাৰ কৰোঁ তো ব্লিচিং পাউডাৰৰ সংকেতটো হৈছে কি কেলছিয়াম অক্সিজেন আৰু ক্লৰাইড ঠিক আছে ইয়াৰ সংকেতটো মনত থ'ব তো এই ক্লোৰিন গেছটোক আমি যদি কেলছিয়াম হাইড্ৰক্সাইডৰ মাজত বিক্ৰিয়া কৰাৰ লগত বিক্ৰিয়া কৰাই দিওঁ তো আমাৰ কি উৎপন্ন হয় CaSOCl2 ইয়াকে আমি কি বুলি কওঁ ব্লিচিং পাউডাৰ বুলি কওঁ ঠিক আছে এইটো একদম সহজ একেবাৰে সহজ ইয়াত একো ইমান কঠিন নাই ব্লিচিং পাউডাৰ কেনেকৈ প্ৰস্তুত হয় কেলছিয়াম হাইড্ৰক্সাইডৰ লগত ক্লোৰিন গেছৰ যদি বিক্ৰিয়া কৰাই দিওঁ তো ব্লিচিং পাউডাৰ উৎপন্ন হয় ইয়াৰ ব্যৱহাৰ আকৌ কিতাপত খুব ধুনীয়াকৈ দিয়া আছে তোমালোকে কিতাপখন চাই লিখি ল'ব পাৰে ঠিক আছে ইয়াৰ পিছত আহিলে চব বেকিং ছ'ডা আমি বেকিং ছ'ডা পাওঁ কেনেকৈ প্ৰস্তুত কৰোঁ কেনেকৈ চোৱা বেকিং ছ'ডাটো হৈছে আমি খোৱা লৱণৰ পৰাই প্ৰস্তুত কৰিব পাৰোঁ খোৱা লৱণ কি আছিলে NaCl এই NaClক জলীয় দ্ৰব্য মানে ব্ৰাইন ল'লোঁ ছডিয়াম ক্লৰাইড আৰু পানী মিক্স কৰি দিয়াৰ লগে লগে কি হৈ গ'ল এইটো ব্ৰাইন হৈ গ'ল তাৰ লগত যদি কাৰ্বন ডাই অক্সাইড আৰু এমনিয়া গেছ তাৰ এই ব্ৰাইন দ্ৰব্যৰ মাজেদি যদি পাৰ হ'ব দিওঁ তেতিয়া আমাৰ কি প্ৰস্তুত হয় এমনিয়াম ক্লৰাইড উৎপন্ন হয় লগতে কি উৎপন্ন হৈছে চব বেকিং ছ'ডা ছডিয়াম হাইড্ৰজেন কাৰ্বনেট এই ছডিয়াম হাইড্ৰজেন কাৰ্বনেটক কি বুলি কোৱা হয় ছডিয়াম বাইকাৰ্বনেট বুলিও কোৱা হয় ছডিয়াম বাইকাৰ্বনেট বুলিও কোৱা হয় তো মনত থ'বা এইটো ঠিক আছে তো চোৱা তো এতিয়া এই বেকিং ছ'ডা প্ৰস্তুত কেনেকৈ কৰা হয় লিখিব আহিব পাৰে ৰাসায়নিক সমীকৰণটো লিখা বেকিং ছ'ডাৰ প্ৰস্তুতকৰণৰ ৰাসায়নিক সমীকৰণটো লিখা কেনেকৈ লিখিব এই সমীকৰণটো লিখি দিব লাগিব ছডিয়াম ক্লৰাইড পানী কাৰ্বন ডাই অক্সাইড আৰু এমনিয়াম গেছ মিলি পিনে কি উৎপন্ন কৰে এমনিয়াম ক্লৰাইড আৰু ছডিয়াম বাইকাৰ্বনেট তাৰপিছত ছডিয়াম বাইকাৰ্বনেট প্ৰশ্ন আহে কেতিয়াবা ছডিয়াম বাইকাৰ্বনেটক গৰম কৰি দিলে কি হ'ব পাৰে ছডিয়াম বাইকাৰ্বনেটক গৰম কৰিলে ছডিয়াম কাৰ্বনেট লগত কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয় ঠিক আছে তো ইয়াৰ ব্যৱহাৰ চোৱা ইয়াৰ এটা ব্যৱহাৰটো মই লিখি দিছোঁ চোৱা ব্যৱহাৰ এটা আছে কি বেকিং পাউডাৰ প্ৰস্তুত কৰোঁ বেকিং পাউডাৰ আমি প্ৰায় ব্যৱহাৰ কৰোঁ কিহত কেক বনাওঁতে মানে কেক বনাওঁতে আমি বেকিং পাউডাৰ প্ৰস্তুত কৰোঁ তো আমি বেকিং পাউডাৰটো বনাওঁ কেনেকৈ চোৱা বেকিং পাউডাৰটো হৈছে কি ছডিয়াম হাইড্ৰজেন কাৰ্বনেট মানে কি এইটো যিটো আমি কি বুলি কৈছিলোঁ বেকিং ছ'ডা তো এই বেকিং ছ'ডা আৰু ভক্ষণীয় মৃদু এচিড এই দুটাৰ মিশ্ৰণটো হৈছে কি বেকিং ছ'ডা আৰু ভক্ষণীয় মৃদু এচিডৰ মিশ্ৰণটো হৈছে কি বেকিং পাউডাৰ ঠিক আছে ইয়াৰ ৰাসায়নিক সমীকৰণটো লিখোঁ ইয়াৰ ৰাসায়নিক সমীকৰণটো কেনেকৈ লিখিম চোৱা ছডিয়াম হাইড্ৰজেন কাৰ্বনেট আছে আৰু H+ মানে কি এচিড বুজাইছে এইটো আমি আগতে শিকি আহিছোঁ যিকোনো এচিডে কি আয়ন দিয়ে কেটায়ন দিয়ে H+ আয়ন এটা দিয়ে যিকোনো এচিডে তো H+ আয়নটো আৰু ছডিয়াম হাইড্ৰজেন কাৰ্বনেটৰ মাজত বিক্ৰিয়া হৈ কি হৈছে কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে H2O উৎপন্ন হৈছে আৰু লগত কি হয় এচিডৰ ছডিয়াম লৱণ উৎপন্ন হয় ঠিক আছে এচিডৰ এটা ছডিয়াম লৱণ উৎপন্ন হয় তো এই কাৰ্বন ডাই অক্সাইড গেছটো উৎপন্ন হোৱাৰ বাবে আমি যে বেকিং পাউডাৰ কেকত দিলে কেকটো ফুলি যায় কেকটো ফুলি কি কাৰণে যায় এই কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হৈছে চোৱা ঠিক আছে তো চোৱা এই যে এচিডৰ ছডিয়াম লৱণনো কি তোমালোকে বুজি নাপাব পাৰে সেইকাৰণে সমীকৰণ এটা লিখি দিছোঁ চোৱা ছডিয়াম হাইড্ৰজেন কাৰ্বনেট আছে তো এই H+ৰ জেগাত মই এচিডে লৈ ল'লোঁ চিধা HCl লিখি দিছোঁ এনাইন পাৰ্টটো লৈ লৈছোঁ তো HCl বিক্ৰিয়া কৰিলে কি হৈ গ'ল কাৰ্বন ডাই অক্সাইড হৈ গ'ল H2O হৈ গ'ল লগত কি উৎপন্ন হ'ল A+ আৰু ইয়াৰ মাইনাছ কি উৎপন্ন হৈ গ'ল NaCl ঠিক আছে কেটায়ন পাৰ্ট আৰু এনাইন পাৰ্ট এইটো এটা চল্ট হৈ গ'ল সেইটোকে কৈছে ছডিয়ামৰ লৱণ ঠিক আছে এচিডৰ ছডিয়াম লৱণ তো এচিডৰ এনাইনটো এইটো সেইকাৰণে ইয়াক এচিডৰ ছডিয়াম লৱণ বুলি লিখি দিছে তো যিকোনো হ'ব পাৰে HClৰ জেগাত যিকোনো হ'ব পাৰে ছালফিউৰিক এচিডো হ'ব পাৰে ঠিক আছে তো ইয়াৰ পিছত আমি ইয়াৰ পাছৰটো হৈছে কি কাপোৰ ধোৱা ছ'ডা চোৱা কাপোৰ ধোৱা ছ'ডা মানে আমি চাবোন সকলোৱে ব্যৱহাৰ কৰি থাকোঁ হয়নে তো চোৱা কাপোৰ ধোৱা ছ'ডাটো সংকেত হৈছে Na2CO3 10H2O ঠিক আছে তো এই 10H2O ইয়াৰ কাহিনীটো আমি অলপ পিছত পঢ়ি আছোঁ তো আমি কিন্তু কাপোৰ ধোৱা ছ'ডা প্ৰস্তুত কেনেকৈ কৰোঁ চোৱা কাপোৰ ধোৱা ছ'ডা প্ৰস্তুত কৰিবলৈ আমি কি কৰোঁ বেকিং ছ'ডা যিটো আছে ছডিয়াম হাইড্ৰজেন কাৰ্বনেট এই বেকিং ছ'ডাটোক আমি গৰম কৰি দিওঁ তো গৰম কৰি দিলে কি হৈ যায় ছডিয়াম কাৰ্বনেট কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয় তো এই যিটো ছডিয়াম কাৰ্বনেট উৎপন্ন হ'ল ইয়াক আমি কি কৰোঁ পুনৰ স্ফটিকীকৰণ কৰাওঁ ঠিক আছে এইটো নহয় পুনৰ স্ফটিকীকৰণ কৰা মানে কি আছে এই যিটো ছডিয়াম
কাৰ্বনেট পাইছে সোডিয়াম কাৰ্বনেটৰ লগত আমি পুনৰ পানীৰ অনুৰে কি কৰিছোঁ পানীৰ আমি ইয়াক পুনৰ বিক্ৰিয়া কৰাই দিছোঁ বিক্ৰিয়া কৰাই পিনে আমি কি পাইছোঁ সোডিয়াম কাৰ্বনেট 10H2O পাইছোঁ ঠিক আছে তো ইয়াৰ ব্যৱহাৰ যেটো কাপোৰ ধোৱা ছডাৰ ব্যৱহাৰ কিতাপত খুব ধুনীয়াকৈ দিয়া আছে তোমালোকে চাই লিখি ল'ব পাৰিবা ঠিক আছে তো চোৱা যে এই 10H2 এই 10H2 টোৰ কাহিনীটো পঢ়োঁ 10H2 যে আমি কিবা এটাৰ লগত যেনেকৈ 10H2 লাগি আছে ইয়াৰ কাহিনীটো নাকি চাওঁ তো চোৱা আমি কিবা এটা লৱণ লৈছোঁ স্ফটিক লৱণ মানে কি যোনবোৰ লৱণ জিলিকি থাকে ঠিক আছে তেনেকুৱা স্ফটিক লৱণ লৈছোঁ স্ফটিক লৱণ লৈ পিনে কি কৰিছোঁ গৰম কৰি দিছোঁ শুকান পৰীক্ষা নলী লৈছোঁ ঠিক আছে কি লৈছোঁ শুকান পৰীক্ষা নলী এটা লৈছোঁ পানী নাই মানে তো শুকান পৰীক্ষা নলত শুকান স্ফটিক কি লৈছোঁ লৱণ লৈছোঁ শুকান স্ফটিক লৱণ লৈ পিনে কি কৰিছোঁ গৰম কৰি দিছোঁ লৱণ হয় এইটো স্ফটিক লৱণ ঠিক আছে মানে যিবোৰ জিলিকি থকা লৱণ থাকে এই গৰম কৰি দিছোঁ তো গৰম কৰি দিলে কি হ'ব ইয়াত কিছুমান পানীৰ কণিকা দেখিবলৈ পোৱা যাব তো পানীৰ কণিকা দেখিবলৈ পোৱা যাব তো এই পানীৰ কণিকাবোৰ আহিল ক'ৰ পৰা কাৰণ এইবোৰতো শুকান আছিলে তো পানীৰ কণিকাবোৰ ক'ৰ পৰা আহে এই লৱণৰ পৰা আহে এই লৱণত কি থাকে পানীৰ কণিকাবোৰ সোমাই থাকে ঠিক আছে তো এই লৱণত যিবোৰ পানীৰ কণিকা সোমাই থাকে সেইবোৰে কি হয় গৰম কৰি দিয়াৰ লগে লগে ওলাই আহে তো এই যে লৱণত যে পানীৰ কণিকা সোমাই থাকে বা পানীৰ অণু সোমাই থাকে তো ইয়াকে আমি কি পানীৰ অণু সোমাই থাকে তো ইয়াকে আমি কি বুলি কওঁ স্ফটিকাবদ্ধ জল বুলি কওঁ ঠিক আছে স্ফটিকাবদ্ধ জল বুলি কওঁ বা ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন বুলি কোৱা হয় ঠিক আছে ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন বা স্ফটিকাবদ্ধ জল বুলি কোৱা হয় স্ফটিকাবদ্ধ জল মানে কি এই যে লৱণত পানীৰ অণু সোমাই থাকে সেইটো হৈছে স্ফটিকাবদ্ধ জল মানে যেনেকৈ ইয়াত সোডিয়াম কাৰ্বনেটৰ লগত 10টা পানীৰ অণু সোমাই আছে তে পানীৰ এই 10টা পানীৰ অণুটো কি হৈছে স্ফটিকাবদ্ধ তো চোৱা ইয়াৰ সংজ্ঞাটো কি স্ফটিকাবদ্ধ জল হ'ল লৱণ এটাৰ সংকেত এককত থকা নিৰ্দিষ্ট সংখ্যক পানীৰ অণু সংকেত এককত থকা লৱণ এটা সোডিয়াম কাৰ্বনেট লৱণ এই লৱণটো 10H2 পানী অণু সোমাই আছে নিৰ্দিষ্ট সংখ্যক মানে 10টা পানীৰ অণু সোমাই আছে তো এইটোৱে হৈছে স্ফটিকাবদ্ধ জল স্ফটিকাবদ্ধ জল বিভিন্ন লৱণত ভিন হ'ব পাৰে ঠিক আছে যেনেকৈ আমি কপাৰ ছালফেট লৱণ ল'ব পাৰোঁ তো কপাৰ ছালফেট লৱণত কেইটা পানীৰ অণু সোমাই থাকে 5H2 এটা কপাৰ ছালফেটৰ লৱণত 5টা পানীৰ অণু সোমাই থাকে তো এইবোৰ বেলেগ হ'ব পাৰে ঠিক আছে তো চোৱা তো এনেকুৱা আন এটা লৱণ হৈছে সেইটো হৈছে কি এনেকুৱা আন এটা লৱণ হৈছে কি জিপছাম কেলছিয়াম ছালফেটৰ লগত 2টা পানীৰ অণু সোমাই থাকে তো এই জিপছামক যদি আমি 100 ডিগ্ৰী চেলচিয়াছত জিপছাম বুলি কয় লৱণ হয় ঠিক আছে এইটো কি হয় এটা জিপছাম কি লৱণ আমি লৱণৰ বিষয়ে পঢ়ি আছোঁ ঠিক আছে তো আমি জিপছাম যিটো লৱণ আছে সেই লৱণটোক যদি 100 ডিগ্ৰী চেলচিয়াছত যদি গৰম কৰোঁ তো গৰম কৰিলে কি হ'ব CH4 আৰু হাফ H2O উৎপন্ন হয় এই যিটো উৎপন্ন হয় ইয়াক আমি কি বুলি কওঁ কেলছিয়াম ছালফেট হেমিহাইড্ৰেট বুলি কওঁ কেলছিয়াম ছালফেট হেমিহাইড্ৰেট বুলি কওঁ আৰু ইয়াকে কি বুলি কোৱা হয় আৰু ইয়াকে কি বুলি কোৱা হয় প্লাষ্টাৰ অফ পেৰিছ বুলি কোৱা হয় প্লাষ্টাৰ অফ পেৰিছ দেখিছে চাগে তোমালোকে হাত ভৰি ভাঙিলে প্লাষ্টাৰ কৰোঁতে ব্যৱহাৰ কৰা মানে প্লাষ্টাৰ অফ পেৰিছ বা পুতলা চতলা বনাওঁতে ব্যৱহাৰ কৰে প্লাষ্টাৰ অফ পেৰিছ বগা তো এই সংকেতটো হৈছে প্লাষ্টাৰ অফ পেৰিছৰ সংকেত ঠিক আছে তো এতিয়া তোমালোকে এই বস্তুটো চোৱা বহুতে ভাবিব পাৰে যে পানীৰ অণু থাকিলে এটা থাকিব 2টা থাকিব 10টা থাকিব মানে কিন্তু আধা কেনেকৈ থাকিব আকৌ পানীৰ অণু আধা কেনেকৈ থাকিব পাৰে তো ইয়াৰ অৰ্থটো কি বুজাইছে চাই লওঁ ইয়াৰ অৰ্থটো কি বুজাইছে মানে এটা পানীৰ অণুৱে কি কৰিছে 2টা কেলছিয়াম ছালফেটৰ লৱণ ধৰি ৰাখিছে বা আমি ক'ব পাৰোঁ কি 2টা কেলছিয়াম ছালফেটৰ লৱণে এটা পানীৰ অণু ধৰি ৰাখিছে এটা পানীৰ অণু 2টা লৱণে এটা পানীৰ অণু ধৰি ৰাখিছে তো তাৰ 2টাই যদি এটা ধৰিছে তেতিয়াহ'লে এটাই কিমান ধৰি থাকিব এটা লৱণে কেইটা ধৰি থাকিব আধা ইয়াৰ আধাই ধৰিব কাৰণ আমি সংকেতটো সদায় এটাতহে লিখোঁ মানে এককতহে লিখোঁ তাৰপিছত 2টা কেলছিয়াম ছালফেটে এটা পানীৰ অণু ধৰিছে তো এটা কেলছিয়াম ছালফেটে কিমান ধৰিব এই পানীৰ আধাটো ধৰি থাকিব তো সেইকাৰণে ইয়াৰ সংকেতটো এইটো তো ইয়াত সেইকাৰণে হাফ H2O লিখা আছে ঠিক আছে কাৰণ আমি এটা কেলছিয়াম ছালফেট আমি সদায় এককত লিখা হয় যিকোনো লিখালে ঠিক আছে তেতিয়া চোৱা জিপছাম এটা লৱণ হয় তো পৰীক্ষাত কেতিয়াবা আহিব পাৰে যে জিপছাম লৱণ প্ৰস্তুত কৰে তো প্ৰস্তুত কৰাৰ ৰাসায়নিক সমীকৰণটো লিখা আহিব পাৰে তো জিপছাম লৱণ প্ৰস্তুত কৰা ৰাসায়নিক সমীকৰণটো কেনেকৈ লিখিব পাৰে চোৱা আমি যিটো প্লাষ্টাৰ অফ পেৰিছ পাইছোঁ এই প্লাষ্টাৰ অফ পেৰিছটোক কি কৰিম চোৱা প্লাষ্টাৰ অফ পেৰিছ CaSO4 পানীৰ আধা অণু তো আমি কি কৰিব লাগে ইয়াৰ লগত 1.5টা পানীৰ অণু
লৈ ল'ম আৰু বিক্ৰিয়া কৰাই দিম আৰু কি হৈ যাব এইটো কেলছিয়াম ছালফেট 2H2O ঠিক আছে চ' আমি পাইছিলোঁ এইটো জিপছাম তো 2H2O পাব লাগে আছিলে হাফ H2O প্লাষ্টাৰ অফ পেৰিছত সেইকাৰণে ডেৰটা পানীৰ অণুৰ লগত বিক্ৰিয়া কৰাই দিলোঁ তো কেলছিয়াম ছালফেট 2H2O পাই গ'লোঁ তো এইটোৱে হয় আমাৰ কি জিপছাম ঠিক আছে তো লৱণ প্ৰস্তুতৰ ৰাসায়নিক সমীকৰণবোৰ পৰীক্ষাত লিখিবলৈ আহিব পাৰে তো তোমালোকে এইবোৰ বাৰে বাৰে পঢ়ি থাকিবা ইয়াৰ ব্যৱহাৰবোৰো লিখিবলৈ আহে তো ইয়াৰ ব্যৱহাৰ প্লাষ্টাৰ অফ পেৰিছৰ ব্যৱহাৰ কিতাপত দিয়া আছে তোমালোকে প্লাষ্টাৰ অফ পেৰিছৰ ব্যৱহাৰ কিতাপত খুব ধুনীয়াকৈ দিয়া আছে তোমালোকে চাই লিখি ল'ব পাৰা ঠিক আছে তো এই পাঠটো তোমালোকে বাৰে বাৰে কেইবাবাৰো পঢ়ি থাকিবা আৰু ইয়াক মনত ৰখাৰ চেষ্টা কৰিবা ইয়াৰ ব্যৱহাৰবোৰ ইয়াক প্ৰস্তুত কৰা ৰাসায়নিক সমীকৰণবোৰ আৰু ইয়াৰ সংকেতবোৰ ঠিক আছে মনত ৰখাৰ প্ৰয়াস বা চেষ্টা এচিড অধ্যায়টোতো কি আছিলে এচিড ক্ষাৰক আৰু লৱণ পাঠটো আজি শেষ হৈছে ঠিক আছে তোমালোকে পাঠটো ভালদৰে পঢ়িবলৈ চেষ্টা কৰিবা বাৰে বাৰে ঘূৰাই ঘূৰাই পঢ়িবা চেষ্টা কৰিবা তো আজি লৈ ইমানেই ধন্যবাদ